নমস্কাৰ সকলোলৈ। আমি গণিতৰ তৰফৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ অতিথি আছে ডক্টৰ দেৱাশিষ বৰা। তেওঁ ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকনলজি গুৱাহাটীৰ সহকাৰী অধ্যাপক পদাৰ্থ বিজ্ঞান বিভাগৰ। মই তেওঁৰ সাক্ষাৎকাৰ লোৱাৰ আগতে এটা চমু ইন্ট্ৰডাকশ্যন দিব বিচাৰিছোঁ তেখেতৰ। ডক্টৰ দেৱাশিষ বৰা ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান গুৱাহাটী IIT গুৱাহাটীৰ পদাৰ্থ বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপক। ইয়াৰ পূৰ্বে তেওঁ তেজপুৰ বিশ্ববিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগত অধ্যাপনা কৰিছিল। তেওঁৰ জন্ম কলিয়াবৰৰ কুঁৱৰী তলত আৰু তেওঁ কটন মহাবিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ হৈ দিল্লী বিশ্ববিদ্যালয়ৰ পৰা 2006 চনত প্ৰথম স্থান অধিকাৰ কৰি পদাৰ্থ বিজ্ঞানৰ স্নাতক ডিগ্ৰী লাভ কৰে। ইয়াৰ পাছত তেওঁ ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান বোম্বাইৰ পৰা 2012 চনত স্নাতকোত্তৰ ডক্টৰেট দ্বৈত ডিগ্ৰী লাভ কৰে, ইণ্টিগ্ৰেটেড MSc PhD। তেওঁ জাৰ্মানীৰ মেক্স প্লেংক জ্যোতি পদাৰ্থবিদ্যা প্ৰতিষ্ঠান, মেক্স প্লেংক ইনষ্টিটিউট ফৰ এষ্ট্ৰফিজিক্স আৰু মন্ট্ৰিয়েলৰ মেকগিল বিশ্ববিদ্যালয়ৰ অতিথি ছাত্ৰ আছিল। 2015-2018 বৰ্ষৰ পৰা পুনেৰ আয়োকাৰ অতিথি সহযোগী, 2017 চনত অসম চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিভাগে প্ৰদান কৰা যুৱ বিজ্ঞানী বঁটা, 2018 চনত ভাৰত চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিভাগৰ অন্তৰ্গত বিজ্ঞান আৰু অভিযান্ত্ৰিক গৱেষণা পৰিষদ SCRB প্ৰদান কৰা আৰ্লি কেৰিয়াৰ ৰিচাৰ্চ এৱাৰ্ড, 2018-21 পৰ্বৰ বাবে বেংগালোৰস্থিত ভাৰতীয় বিজ্ঞান শিক্ষায়তন ইণ্ডিয়ান একাডেমি অফ ছায়েন্সেছৰ সহযোগী, 2019 চনত ৰাষ্ট্ৰীয় বিজ্ঞান শিক্ষায়তনৰ নেশ্যনেল একাডেমি অফ ছায়েন্সেছৰ প্ৰদান কৰা পদাৰ্থ বিজ্ঞানৰ য়ং ছায়েণ্টিষ্ট প্লেটিনাম জুবুলি এৱাৰ্ড, আৰু অতি শেহতীয়াকৈ 2020 চনত ভাৰতীয় ৰাষ্ট্ৰীয় বিজ্ঞান শিক্ষায়তন ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমি প্ৰদান কৰা যুৱ বিজ্ঞানী বঁটা আদি বিভিন্ন সন্মান ডক্টৰ বৰাক প্ৰদান কৰা হৈছে। এতিয়ালৈকে ডক্টৰ বৰাই 80খনতকৈও অধিক গৱেষণা পত্ৰ প্ৰকাশ কৰিছে। তেওঁৰ অধ্যয়নৰ বিষয়বোৰ হ'ল নিউট্ৰিনো ফিজিক্স, ডাৰ্ক মেটাৰ ফেনমেনলজি, লেপ্টোজেনেচিছ, ইনফ্লেশ্যন, কছমলজিকেল ফেজ ট্ৰানজিশ্যন ইত্যাদি। নিজৰ বিষয়ৰ অতি উচ্চমানৰ গৱেষণা পত্ৰিকা যেনে জাৰ্নেল অফ হাই এনাৰ্জি ফিজিক্স, ফিজিকেল ৰিভিউ D আদিত প্ৰায়ে ডক্টৰ বৰাৰ গৱেষণা পত্ৰিকা প্ৰকাশ হৈ আছে। আমি ডক্টৰ দেৱাশিষ বৰাক স্বাগতম জনাইছোঁ আমাৰ অতিথি হিচাপে, আৰু এতিয়া আমি প্ৰশ্ন উত্তৰৰ শিতানলৈ যাম। ধন্যবাদ।